এটা বজাত আমি উঠিছিলোঁ। উঠি আৰু তাৰপিছত গৈ আৰু সোমাই শুইছোঁহে, মানে 10 মিনিটো হোৱা নাছিলে। আহিলে, আহি আৰু এই বেটটো ভাঙিলে, ভঙা মাত্ৰ শুনিলোঁ হাতী আহিছে নেকি। উঠি চাইছোঁ দৰজাটো খুলিছোঁহে, দুৱাৰ মুখত হৈ আছে। এতিয়া আমি ওলাই পলাবও নোৱাৰিছোঁ, একো নাই। এফালে চিঞৰি আছে, তাতে বোলে যে ক'ত গ'লি ক'ত গ'লি চিঞৰিছে। আমি মাত দিব পৰা নাই, ঘৰৰ পৰা ওলাব পাৰিলেই মাত দিম। সেইখিনি ভাঙিলে চাউল কেইটামান খালে, সেইটো চাউলটো টেমাটো টানি আনি চাউলটো খাইছে, তেতিয়াহে মই দৰজাটো খুলি ওলাই পলাব পাৰিছোঁ। সিহঁতক আৰু দৰজাটো খুলি আৰু এফালে অকণমান চাইড হৈছে, তেতিয়া সিহঁতক কৈছোঁ পলা পলা বুলি সিহঁতক কৈছোঁ। তাই পিছ দি পলাই দিয়ে পলাইছে এফালে।